লৈছো মৰা পাটৰ হাঁহ, এমৰ এমুঠি লৈছো মৰা পাটৰ হাঁহ, ধুই কৰি ল'ম মই ধুনীয়াকৈ ধুই কৰি লৈ কেনেকৈ বনাই আপোনালোকে ভিডিঅ'টো চাই যাব, সেইকাৰণে মই বনাব আৰু খোৱা নাই যদি এদিন খাই চাব বনাই, ইয়াৰ লগত মই কি দিম আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ চাব। এয়া মই ধুই কৰি পেলাই এয়া ছিগি লৈছো, এতিয়া মই সৰু সৰুকৈ কাটি ল'ম শাকটো, শাকৰ লগত মই দিম এয়া বাদামী আলু কেইটামান লৈছো, কেঁচা জলকীয়া আৰু পিঁয়াজ এটা। এতিয়া মই বাদামী আলুখিনি মিহি মিহিকৈ কাটি লৈছো আৰু জলকীয়া কাটো ফালি লৈছো, পিঁয়াজখিনিও সৰু সৰুকৈ কাটি লৈছো, আপোনালোকে বাদামী আলু নহ'লে অইন আলুও দিব পাৰে একো কথা নাই, ভালেই লাগে আৰু এই বস্তুটো সৰু সৰুকৈ কাটি ল'লো, ডাঙৰকৈ কাটিলেও কথা নাই, আৰু মই আমাৰ কম মানুহৰ কাৰণে এতিয়া মই কমকৈ বনাম, এতিয়া ভাজিলে কিন্তু বেছি নহয় অকণমানে হয়গৈ। কেৰাহী গৰম হৈছে, মই তেল অলপ দি দিম, কাটি থোৱা পিঁয়াজখন মই দি দিম, অলপ ভাজি ল'ম, এই শাকটো চৰিত বহাগতে খায় মানুহে, এতিয়া গজালি মেলিছে ধুনীয়াকৈ কোমল কোমল হৈছে, খাব বৰ ধুনীয়া, এই শাকটো শুকুতাও কৰিব পাৰে, শুকালে শুকুতাও হৈ যাব, এতিয়া শুকান মাছৰ লগত খাব বা সৰু মাছৰ লগত জোল খাব ভাল। শাকটো বহুত গুণ আছে, এতিয়া মই আলুকণ ভাজি ল'ম, জলকীয়াও দি দিছোঁ, আলুটো অলপ ভাজি ল'ম, কাৰণ শাকটো কোমলীয়া যে পটককৈ হৈ যাব আলুখিনি নহ'বগৈ, সেইকাৰণে মই আলুটো ভাজি লৈছোঁ, এতিয়া আলু ভাজি মই হৈ গ'ল, ৰঙচুৱা হৈ গ'ল আৰু অলপ সিজিছেও, আপোনালোকৰ এনেকৈ ভাজি ল'ব লৈ, এতিয়া মই কাটি থোৱা শাকখিনি এতিয়া মই দি দিম, ধুনীয়াকৈ লৰাই দিব, এই শাকটো খালে খুবেই ভাল, এনেকুৱা বতৰত মানে গজালি ওলালে অলপ হেৰি হ'লে খায়ে মানুহে, খাবও ভাল লাগে, হেৰি গ'ল দেখিছে বেছি মই নালাগে এইটো শাকটো, এতিয়া অকণমান মই হালধি দিম, অলপ নিমখ দিম, ভাজিও কম মোৰ জুইটো কমাই লৈ পেলাই অলপমান ভাজিব, আপোনালোকে জুই বেছি দিব নালাগে, আপোনালোকে যদি মৰা পাটৰ শাক এনেদৰে ভাজি খোৱা নাই তেতিয়াহ'লে এদিন বনাই খাব, বৰ ধুনীয়া লাগে খাব, অকণমান ভাজি থাকিব লাগিব, লৰাই থাকিব লাগিব, জ্বলাটো অলপ বেছিকৈ দিব, বহুত বেছিও দিব নালাগে, যিমান খাব পাৰে মই তেনেকৈ দিব, শাক ভাজিত বেছি সময় নালাগে, পটককৈ হয় শাক ভাজি, সেইকাৰণে মই আলুখিনি অলপ ভাজি লৈছোঁ, তেনে চিম্পুল ভাজিটো সময়ো নালাগে, চিম্পুলো খায়ো ভাল লাগে, মৰাগতো শাকৰ ভাজি হৈ গ'ল, এতিয়া আপোনালোকে গৰম গৰম ভাতৰ লগত খাব পাৰিব, আজি আমিও খাম, আপোনালোকৰ এদিন বনাই খাব।